বোকাত স্বাধীনতা, বোকাৰ মাজত এতিয়া স্বাধীনতা দিবস, পানী পৰিব স্বাধীনতা দিবসৰ আনন্দ উৎসাহত। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ। এটা বিশেষ দৃশ্য আপোনালোকৰ বাবে লৈ আহিছোঁ। চৌদিশে এতিয়া 77 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ ব্যাপক প্ৰস্তুতি চলিছে। আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি স্বাধীনতা দিৱসৰ ব্যাপক আয়োজন চলিছে দেশজুৰি, ব্যতিক্ৰম নহয় আমাৰ ৰাজ্য। গুৱাহাটীৰ পৰা আৰম্ভ কৰি বৰাক, ব্ৰহ্মপুত্ৰ, উজনি, নামনি সৰ্বত্ৰে এতিয়া স্বাধীনতা দিৱসৰ ব্যাপক আয়োজন চলিছে। খানাপাৰাতো কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হ'ব স্বাধীনতা দিৱসৰ কাৰ্যসূচী, আৰু তাৰ বাবে কেইবাটাও প্লাটুনে খানাপাৰাতো চলাই আছে পেৰেডৰ অনুশীলন। পেৰেড স্বাধীনতা দিৱসৰ এক গুৰুত্বপূৰ্ণ অনুষ্ঠান। পেৰেড পেৰেড অবিহনে যেন স্বাধীনতা দিৱসেই আধৰুৱা হয়, আৰু এই পেৰেডৰ বাবেই ব্যস্ত হৈ পৰে স্বাধীনতা দিৱসৰ পূৰ্বৰ পৰাই। য'ত স্বাধীনতা দিৱস উদযাপন কৰা হয় তাত আৰক্ষী প্ৰশাসনৰ পৰা আৰম্ভ কৰি স্কুল, কলেজ, NCC, স্কাউট গাইড, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে এই পেৰেডত অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। আৰু সেই পেৰেডৰ বাবে দীৰ্ঘদিনীয়া এক অনুশীলনৰ প্ৰয়োজন হয়, কাৰণ এটা শৃংখলাবদ্ধ পেৰেডে সকলোৰে দৃষ্টি আকৰ্ষণ কৰে, যাৰ বাবে অনুশীলনৰ প্ৰয়োজন হয়, যাৰ বাবে প্ৰশিক্ষণৰ প্ৰয়োজন হয়। স্বাধীনতা দিৱসৰ অনুষ্ঠানত সকলোৰে দৃষ্টি আকৰ্ষণ কৰে এই পেৰেডে। কিন্তু এই পেৰেডৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে অনুশীলনত অংশগ্ৰহণ কৰা আৰক্ষীৰ পৰা স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকল। এই ঘটনা হৈছে কৰিমগঞ্জত। আমি দৃশ্য আপোনাক দেখুৱাম। অনুশীলন চলিছে এখন খেলপথাৰত, কিন্তু প্ৰথম দৃষ্টিত এয়া খেলপথাৰ নহয়, যেন এখন খেতিপথাৰহে, ভৰ বাৰিষাৰ খেতিপথাৰ। আৰু এই ভৰ বাৰিষাৰ খেতিপথাৰত ভূঁই ৰোৱাৰ পৰিৱেশ আমি দেখিছোঁ, আৰু সেই ভূঁই ৰোৱাৰে যেন উপক্ৰম হৈছে খেলপথাৰখনত। আৰু তেনে এটা পৰিৱেশত অনুশীলনত ব্যস্ত হৈ আছে আৰক্ষীৰ লগতে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকল। হয়, থমকি ৰোৱা নাই প্ৰতিকূল বতৰ, মুখলধাৰ বৰষুণ, যাৰ বাবে কদৰ্য ৰূপ ধাৰণ কৰিছে খেলপথাৰ, খেলপথাৰে খেতিপথাৰৰ ৰূপ লৈছে, কিন্তু থমকি ৰোৱা নাই। পেৰেড পূৰ্ণগতিত চলি গৈছে, পেৰেডৰ অনুশীলন পূৰ্ণগতিত চলি গৈছে, য'ত অংশগ্ৰহণ কৰিছে আৰক্ষীৰ পৰা স্কাউট গাইড, NCC, স্কুল কলেজৰ বহুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে। কিন্তু চাওক, অনুশীলনৰ সময়ত কেনেদৰে হাহাকাৰ কৰিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলে, আৰক্ষীৰ লোকসকলে। আৰু পেৰেডত সামঞ্জস্য বৰ্তাই যেনেদৰে অংশগ্ৰহণ কৰিব লাগে বা অনুশীলন চলে, সেই অনুশীলনত বাৰে বাৰে বাধাৰ সন্মুখীন হৈছে ছাত্ৰ ছাত্ৰীকে ধৰি আৰক্ষীৰ লোকসকল। কাৰণ ইজনৰ লগত আনজনৰ যি শৃংখলা বজাই ৰাখিব লাগে, সেয়া পেৰেডৰ অনুশীলনত বৰ্তাই ৰাখিব পৰা নাই, একমাত্ৰ প্ৰতিকূল বতৰৰ বাবে আৰু খেলপথাৰৰ দুৰৱস্থাৰ বাবে। পথাৰ সদৃশ খেলপথাৰত এনেদৰেই বিপদজনকভাৱে তেওঁলোকে অনুশীলন চলাই গৈছে। কোনোবাজন তাৰ মাজতে পৰিছে আৰু কোনোবাজনৰ হাঁহিও উঠিছে, কিন্তু তাৰ মাজতো চলাই গৈছে পেৰেডৰ এই অনুশীলন। আৰু এনেদৰেই বোকাময় খেলপথাৰত পেৰেডৰ অনুশীলন কৰিবলৈ গৈ তথৈবচ অৱস্থা হৈছে, লতি ঘটি হৈছে ছাত্ৰ ছাত্ৰীৰ লগতে আৰক্ষীৰ লোকসকলৰ। আৰু এই প্ৰতিকূল বতৰেই স্বাধীনতা দিৱসৰ আনন্দত এতিয়া পানী পেলোৱাৰ উপক্ৰম হৈছে। জেনেৰেলি 15 আগষ্ট এইটো অলপ ৰেইনি ছিজন হয়, এইটো অলপ বৰষুণৰ সম্ভাৱনা থাকে। তাৰ মাজতো আমি এইটো বেছি বৰষুণ দিলে আমি তেনেকুৱা জেগা চাই লৈ প্ৰেক্টিছ চলি আছে, আশা কৰোঁ সব ঠিকে থাকে হ'ব। হয়, আৰু এনেদৰেই মাত্ৰাধিক বৰষুণে কৰিমগঞ্জত, য'ত কেন্দ্ৰীয়ভাৱে চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই স্বাধীনতা দিৱস উদযাপনৰ অনুষ্ঠানৰ আয়োজন কৰিছে, আৰু এই অনুষ্ঠানতে যেন এতিয়া জ্যোতি পৰাৰ উপক্ৰম কৰিছে মাত্ৰাধিক বৰষুণে তথা প্ৰতিকূল বতৰে। আৰু স্বাধীনতা দিৱসৰ যি আনন্দ উৎসাহ, আড়ম্বৰ পূৰ্ণভাৱে এইবাৰ 77 সংখ্যক স্বাধীনতা দিৱস সৰ্বত্ৰে উদযাপনৰ যো জা চলোৱা হৈছে, আৰু তাতেই এতিয়া যেন জ্যোতি পেলাব প্ৰতিকূল বতৰে,
স্বাধীনতা দিবসৰ আনন্দ উৎসাহত পানী পৰিব প্ৰতিকূল বতৰৰ বাবে আৰু যাৰ বাবে এতিয়া কিছু আশংকা প্ৰকাশ কৰিছে প্ৰশাসনৰ লোকে যাতে বৰষুণ নহয় কাৰণ এয়া বৰষুণৰ বতৰ বাৰিষাৰ বতৰ গতিকে বৰষুণ অহাটো স্বাভাৱিক কিন্তু তাৰ মাজতো আশা প্ৰকাশ কৰিছে যে বতৰ ফৰকাল হ'ব ফৰকাল বতৰৰ মাজত স্বাধীনতা দিৱস উদযাপন কৰিব পৰা যাব কিন্তু যি নহওক এনেদৰেই এতিয়া ছাত্ৰ ছাত্ৰীকে ধৰি আৰক্ষীৰ লোকসকলে প্ৰতিকূল বতৰকো নেওচি বোকা পানীৰ মাজত পথাৰ সদৃশ খেলপথাৰতে চলাই গৈছে পেৰেডৰ অনুশীলন স্বাধীনতা দিৱস মাজত মাথো দুটা দিন আৰু এনেকুৱা এটা পৰিৱেশত সৰ্বত্ৰ এতিয়া চলিছে ব্যাপক আয়োজন তাৰ মাজতে কৰিমগঞ্জৰ এই দৃশ্যই দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে স্বাধীনতাৰ 77 বছৰ হ'ল আৰু এই 77 বছৰত আমি কিমান স্বাধীন হৈছোঁ তাৰ হিচাপ নিকাচ প্ৰতিটো স্বাধীনতা দিৱসৰ দিনাই সকলোৱে কৰি আহিছে ব্ৰিটিছ উপনিৱেশিকতাৰ পৰা আমি মুক্ত হৈছোঁ আমি মুক্ত হৈ এতিয়া কিমান স্বাধীন হৈছোঁ আমাৰ সকলো অধিকাৰ আমি উপভোগ কৰিব পাৰিছোঁনে উন্নয়ন বিকাশৰ কথা কৈ আহিছে উন্নয়ন বিকাশে আমাক চুব পাৰিছেনে আজিও এনেকুৱা বহু অঞ্চল আছে যি অঞ্চলসমূহক উন্নয়নে ঢুকি পোৱা নাই উন্নয়নৰ পোহৰ এতিয়াও পৰিবলৈ বহু বাকী ৰৈছে বহু অভিলাষী আঁচনি ৰূপায়ণ কৰা হৈছে সেই আঁচনিসমূহে বহু লোকক এতিয়াও স্পৰ্শ কৰিব পৰা নাই এনে বাতৰি আমি সদায় সম্প্ৰচাৰ কৰি আহিছোঁ যি কৰিমগঞ্জৰ এই দৃশ্য দেখিবলৈ পোৱা হৈছে বোকাৰ মাজত স্বাধীনতা দিৱসৰ উদযাপনৰ বাবে কুচকাৱাজ চলাই গৈছে প্ৰস্তুতি চলাই গৈছে পেৰেডৰ অনুশীলন চলাই গৈছে বোকাৰ মাজত যেনেদৰে আমি দেখুৱাইছোঁ স্বাধীনতা দিৱসৰ এই পেৰেডৰ অনুশীলন সোমাই পৰিছে বোকাৰ মাজতেই যেন স্বাধীনতা দিৱস সোমাই পৰিছে এনেকুৱা এটা পৰিস্থিতি কৰিমগঞ্জত আৰু তেনেকুৱাই পৰিস্থিতি এতিয়াও দেশৰ বিভিন্ন প্ৰান্তত কিন্তু অব্যাহত আছে স্বাধীন হৈও যেন আজিও বহুতে পৰাধীনতাৰ মাজত সোমাই আছে আৰু এই পৰাধীনতাৰ গ্ৰাসৰ পৰা কেনেদৰে ওলাই আহিব স্বাধীনতাৰ পোহৰ পাব তাৰ বাবে বহুজনে আজিও অপেক্ষা কৰিবলগীয়া হৈছে আৰু বহুতে ক'ব খুজিছে কৰিমগঞ্জৰ এই বোকাময় যেনেদৰে খেলপথাৰত স্বাধীনতা দিৱসৰ আনন্দ উল্লাস সোমাই পৰিছে তেনেদৰে আজিও বহুতৰে স্বাধীনতাৰ সেই সপোন সপোন হৈ আছে গতিকে 77 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে সকলোৱে কামনা কৰিছে দেশ প্ৰগতিৰ পথত আগুৱাই যাওক দেশৰ জনতাৰ মংগল হওক সেয়াই কামনা সকলোৰে